saying to Khali. Surprise. কোনোবাই যদি আমাৰ চেনেলটো লাইক এণ্ড ছাবস্ক্রাইব কৰা নাই কৰি দিব এনেকুৱা আমি নতুন নতুন ইনফৰ্মেটিভ নতুন নতুন বস্তু আনিম আনবক্সিং কৰিম আপোনালোকে চাব পাৰিব লাইটৰ লগত সানগ্লাছ হোল্ডাৰ আমি ব্ৰেজা নতুন ব্ৰেজাৰ ইনষ্টল কৰিম এটো সব গাড়ীতে ফিটিং হৈ যাব স্পেশালি আমি ব্ৰেজাৰ কাৰণে আনিছো তো